হেল্ল' ভিউৱাৰ্ছ, অসমীয়াত এইটো মোৰ প্ৰথম ইউটিউব ভিডিঅ'। আশা কৰোঁ আপোনালোকে সঁহাৰি জনাব। আমাৰ আজিৰ ৰেচিপিটো হৈছে ঢেকীয়া শাক আৰু কণীৰ ভাজি। খুবেই এটা সাধাৰণ ৰেচিপি। আহকচোন আমি আৰম্ভ কৰোঁ। প্ৰথমে এমুঠি ঢেকীয়া লওক। ঠাৰিখিনি ভালকৈ চাফা কৰি লওক। টান ঠাৰিখিনি চিঙি এৰুৱাই পেলাব। এতিয়া ভালদৰে ধুই লওক। এটা মজলীয়া আকাৰৰ আলু গুচাই ল'ব। এইটো আপোনালোকৰ নিজৰ পচন্দৰ ওপৰত কথা। আলু নিদিয়াকৈও বনাব পাৰে। খুবেই এটা সাধাৰণ ৰেচিপি। সহজতে এইবিলাক বস্তু সহজতে বনাব পৰা যায়। এতিয়া ঢেকীয়াখিনি 1 ইঞ্চিকৈ কুটি লওক। আলুটো পাতলকৈ কাটি ল'ব। পোন্ধৰ 16 ফুটমান নহৰু আৰু অলপমান আদা লওক। ভালদৰে মিহিকৈ পিচি ল'ব। দুটা কণ জলকীয়া লওক। আপোনালোকে আপোনালোকৰ নিজৰ পচন্দৰ অনুযায়ী বেছিকৈও দিব পাৰে। প্ৰথমে কণী 3টা এটা বাটিত উলিয়াই লওক। অকণমান নিমখ দিয়ক নিজৰ সোৱাদ অনুযায়ী আৰু ভালদৰে ফেটি লওক। মিশ্ৰণখিনি তৈয়াৰ হৈ গৈছে। এতিয়া এখন কেৰাহীত 2 চামুচ মিঠাতেল দিয়ক। আপোনালোকে ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে। তেলখিনি গৰম হোৱাৰ পিছত কণীৰ মিশ্ৰণটো তেলত দি ভুজি বনাওক। ভুজি মানে অলপমান অমলেট নহয়, গুড়িকৈ ভাঙি ভুজি বনাওক। মাজে মাজে লৰাই থাকিব যাতে কেৰাহীত লাগি নধৰে। কণীখিনি ভজা হোৱাৰ পিছত এটা বাটিত সেইখিনি কাঢ়ি থওক। তাৰপিছত সেই একেখন কেৰাহীতে 3 চামুচ মিঠাতেল দিয়ক। তেলখিনি গৰম হোৱাৰ পিছত আদা নহৰু মিশ্ৰণটো তেলত দি অলপ সময় ভাজক। আদা নহৰু মিশ্ৰণটো ভজা হৈ গৈছে। এতিয়া ঢেকীয়া আৰু আলুখিনি কেৰাহীত দি দিয়ক। 1/2 চামুচ নিমখ আৰু অকণমান হালধি দিব। নিমখ আপোনালোকৰ পচন্দৰ অনুযায়ী দিব পাৰে। অলপমান লৰাই ভাজিখিনি ঢাকি দিয়ক। গেছৰ জুইটো কমাই ৰাখিব যাতে ভাজিখিনি জ্বলি নাযায়।
জলকীয়া দুটাও দীঘল দীঘলকৈ কাটি দিয়ক। মাজে মাজে ভাজিখিনি লৰাই থাকিব। ভাজিখিনি সিজা হৈ গৈছে, এতিয়া কণীৰ মিশ্ৰণটো তাতে দি দিয়ক। ভালদৰে লৰাই অলপমান আধা চামুচমান তাতে গৰম মচলা মিহলাই দিয়ক। খুবেই সাধাৰণভাৱে আৰু সহজলভ্য বস্তুৰে বনোৱা এইখন এইটো এটা ৰেচিপি। 2 মিনিটৰ পিছত আমাৰ এয়া গৰম মচলা দিয়া 2 মিনিটৰ পিছত আমাৰ এয়া ভাজিখন সম্পূৰ্ণ হৈ গৈছে। এতিয়া আপোনালোকে গৰম ভাতৰ লগত পৰিৱেশন কৰিব পাৰে। আশা কৰোঁ আপোনালোকে চাই ভিডিঅ'টো ভাল পাইছে। অনুগ্ৰহ কৰি লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব।